লোকসভা যি নির্বাচন আমার বিশেষ ক্ষেত্রে কৈছো পক্ষপাতত আমার নো ডাউট আপনি যদি সামগ্রিকভাবে ন্যাশনাল প্রেক্ষাপটত হোদে তেতিয়া আমি 400 প্লাস জি আমি কই আছি তো 100% তাত আমি সাকসেস হম কিয়ন আপনি গোটে সর্বভারতের পরিবেশ দেখিছে প্রত্যেকখান রাজ্যত মোদী ডাঙরিয়া তৃতীয়বারের কারণে প্রধানমন্ত্রী করার কারণে সকলে উৎসাহিত হয়ে আছে আর এই কারণে প্রত্যেকখান রাজ্য ভারতীয় জনতার ভাল সিট লই পেলায় এবার একটা অভূতপূর্ব সাফল্য লাভ করবে আর মিশন 400 প্লাস আমার নিশ্চয়ই সাকসেস হব অসমের ক্ষেত্রে অসমের জনপ্রিয় মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙরে যদি কষ্ট করে আছে যদি রাইজর হয়ে কাম করে আছে ডেভেলপমেন্টের কাম করে আছে তাত অসমের রাইজ আশ্বস্ত যে সচাকয়ে মাননীয় মুখ্যমন্ত্রী মহোদয় যে অসমখনক পাঁচখন রাজ্যত সর্বশ্রেষ্ঠ রাজ্যত পরিগণিত করার যে সপন সেই সপন বাস্তবত রূপ দিয়াত তেওঁ স্টেপ ইতিমধ্যে লৈছে হাতত এইখানে অসমের রাইজ আশ্বস্ত যে মাননীয় মুখ্যমন্ত্রী মহোদয় নিশ্চয়ই অসমখনক আগুয়াই লৈ যাব আর সেই কারণে রাইজ ডেভেলপমেন্টের পক্ষত আছে আর সেই কারণে অসমের ক্ষেত্রে যে 14খন আসন আছে আমার 14খন আসনতে এইবার ভারতীয় জনতা পার্টি অভূতপূর্ব সাফল্য লাভ করব আমি আমার ইতিমধ্যে মাননীয় মুখ্যমন্ত্রী মহোদয় কৈছে যে 12-13খন সিট প্রায় ফাইনেল যি আর আমার 14তম যখন সিট আছে সেই সিটতো আমি ভারতীয় জনতা পার্টি আমি ক্যালকুলেশন করে আছো তাতো আমি জয়ের একেবারে অসরত আছো আর সেই কারণে আমি কব পারি যে 14খন সিটতে আমি ভারতীয় জনতা পার্টি ভাল ফল লাভ করি আমি আশা করছো ভারতীয় জনতা পার্টি প্রত্যেকখন সিট 2.5-3 লাখ 2.5-3 লাখ ডিফারেন্সত মিনিমাম এই রেঞ্জত প্রত্যেকখন সিটতে ভারতীয় জনতা পার্টি জয়যুক্ত হব তাত কোনো সন্দেহ নাই আৰু আপুনি যদি লিখিছে প্ৰত্যেকখন সভা সমিতিৰ ৰাইজৰ যিটো সক্ৰিয়তাভাৱে যিটো অংশগ্ৰহণ ৰাইজ যেতিয়া স্বতঃস্ফূৰ্তভাৱে যেতিয়া ওলাই আহে এইটোৱে প্ৰমাণ কৰে যে ভাৰতীয় জনতা পাৰ্টি মিত্ৰজোঁটৰ পক্ষত ৰাইজ সঁচাকৈ আছে আৰু সেইটো কাৰণে আমি ক'ব পাৰোঁ যে আমাৰ তিনিটা ফেজৰ নিৰ্বাচনতে ভাৰতীয় জনতা পাৰ্টি এইবাৰ পূৰ্বতকৈ অধিক এটা ভাল ফল লাভ কৰিব আৰু মোৰ নিজৰ গৃহ লোকসভা সমষ্টি গুৱাহাটী সমষ্টিৰ কথা কৈছোঁ পালাকবাৰী যিহেতু অন্তৰ্গত গুৱাহাটী সমষ্টিৰ অন্তৰ্গত গুৱাহাটী সমষ্টিটো পূৰ্বতকৈ অভিলেখাংক প্ৰায় 5 লাখ ডিফাৰেঞ্চৰ অচৰাচৰ ডিফাৰেঞ্চত আমি জয়যুক্ত হ'ম তাত কোনো সন্দেহ নাই মুখ্যমন্ত্ৰী ডাঙৰে 13খন কৈছে অমিত চাৰে যোৱাকালে 12খন বুলি কৈছে নাই কথাটো এনেকুৱা ধৰণৰ হয় যে আমি কষ্ট কৰি আছোঁ 14খন আসনতে ভাৰতীয় জনতা পাৰ্টিয়ে মিত্ৰজোঁটে ভালদৰে কাম কৰি আছে আৰু ৰাইজৰ প্ৰত্যেকটা লোকসভা সমষ্টিতে ৰাইজৰ যথেষ্ট সহানুভূতি আৰু ৰাইজৰ যথেষ্ট আমি আবেগ দেখিবলৈ পাইছোঁ ভাৰতীয় জনতা পাৰ্টি মিত্ৰজোঁটৰ পক্ষত আৰু তাৰ পৰা সহজে অনুধাৱন কৰিব পাৰি যে ভাৰতীয় জনতা পাৰ্টিয়ে 14খন সিটতে ভাল ফল লাভ কৰিব আৰু সেইটো কাৰণে মাননীয় মুখ্যমন্ত্ৰী মহোদয় ইতিমধ্যে ডিক্লেয়াৰ কৰিছে যে 13খন আসন আমি প্ৰায় জিকিছোঁৱে আৰু যি 14তম যি আসন আছে সেইখনতো ভাৰতীয় জনতা পাৰ্টি আমি মিত্ৰজোঁটে ভাল ফল লাভ কৰিবলৈ আমি চেষ্টা কৰি আছোঁ আৰু অমিত শ্বাহ ডাঙৰীয়াই ফিক্স 12খনটো সকলে জানে মিডিয়াও জানে আপোনালোকেও জানে যে 12খনটো আহিছে ইতিমধ্যে যি 13খন 14খনৰ যিটো কথা কৈছে মাননীয় মুখ্যমন্ত্ৰী মানে যিদৰে সেইকেইখন চিত্ৰটো যিদৰে এটা ষ্ট্ৰেটেজি বনাইছে যিদৰে তাত দেখা গৈছে যে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ প্ৰতি সেইকেইখন চিত্ৰটো যথেষ্ট তেওঁৰ ওপৰত ভৰসা আছে তাৰ প্ৰতি লক্ষ্য কৰি মাননীয় মুখ্যমন্ত্ৰী মহোদয় কৈছে যে 13খন 14খন চিট পালেও আমি কোনো তাত আচৰিত হ'ব লগা নাই মীৰাপুৰ ঠাকুৰে কৈছে যে আপোনালোকৰ হাতত কেন্দিডেট নাই কাৰণে আপোনালোকে কেন্দ্ৰীয় মন্ত্ৰী সাংসদ মন্ত্ৰী বিধায়ক সবকে যুদ্ধত নামাইছে কেন্দিডেটে নাই বুলি কৈছে বিজেপিয়ে বুজি পোৱা নাই কি কৈছে মানে মীৰাপুৰ ঠাকুৰে কৈছে যে আপোনালোকৰ কংগ্ৰেছৰ লগত যুঁজিবৰ কাৰণে কেন্দিডেট নাই কাৰণে আপোনালোকে ৰাজ্যসভাৰ পৰা হায়াৰ কৰিছে মন্ত্ৰী পৰিমল শুক্লবৈদ্যক দিছে MLAক দিছে ফণীভূষণ চৌধুৰীক জয়ন্ত বসুমতাৰীক কৈছে আপোনালোকৰ কেন্দিডেটে নাই বুলি কৈছে আপোনাৰ কথাটো এনেকুৱা ধৰণৰ হয় ভাৰতীয় জনতা পাৰ্টিত অসমৰ ক্ষেত্ৰত 44 লক্ষ কাৰ্যকৰ্তা আৰু যিকোনো দলত বিশেষকৈ শাসক পক্ষ দলত তাত প্ৰত্যেকখন চিটত যেতিয়া নিৰ্বাচন হয় প্ৰত্যেকখন চিটত নিৰ্বাচন খেলিবলৈ বহুতে মত প্ৰকাশ কৰে বা তেওঁলোকে সেইদৰে কামো কৰে ভাৰতীয় জনতা পাৰ্টিৰ নীতি আদৰ্শ থকা তাতো দল ভাৰতীয় দল জনতা পাৰ্টিত কেতিয়াও কংগ্ৰেছৰ দৰে কোনোবাই টিকেট নাপাই পেলাই কোনো ৰিজাইন নিদিয়ে এইটো পৰম্পৰা নাই লোকসভাৰ ক্ষেত্ৰতে হওক বা বিধানসভাৰ ক্ষেত্ৰতে প্ৰত্যেকটা সমষ্টিত যথেষ্ট প্ৰাৰ্থিত্ব প্ৰত্যাশী আছিলে আপোনালোকেও জানে আৰু ভাল ভাল ব্যক্তিয়ে আবেদন কৰিছিলে
আমাৰ দলৰ জ্যেষ্ঠ কাৰ্যকৰ্তাসকলে আবেদন কৰিছিল প্ৰত্যেকটা সমষ্টিত। আজি যদি কয় যে ডিব্ৰুগড় সমষ্টিত কেণ্ডিডেট নাই, তেওঁ হয়তো নাজানে যে ডিব্ৰুগড় সমষ্টিত কোন আছিলে। ৰামেশ্বৰ তেলী কেন্দ্ৰীয় মন্ত্ৰী আছিল নে নাই? ৰামেশ্বৰ তেলীও কেন্দ্ৰীয় মন্ত্ৰী, তাৰ এগেইনষ্টে আমাৰ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াও কেন্দ্ৰীয় মন্ত্ৰী। চ' মীৰাবত কুৰ ডাঙৰীনে হয়তো তেওঁ সেই এনালাইচিছবিলাক কৰা নাই, মুখত যি আহিল তেওঁ সেই কৰা সেইটো কথা কৈ দিলে। চ' সেই কথাটো এনেকুৱা তেওঁ যিটো কৈছে এইটো আমি নস্যাত কৰিছোঁ, কিয়নো আমি ভাৰতীয় জনতা পাৰ্টীৰ প্ৰত্যেকখন ছিটতে আমাৰ যথেষ্ট উপযুক্ত যথেষ্ট ব্যক্তি আছিলে। কিন্তু আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ তেন্তি আদৰ্শ যে টিকেট নাপালেও কেতিয়াও দল পদত্যাগ নকৰে। কিন্তু কংগ্ৰেছৰ সেইটো হৈছে, লখিমপুৰত আজি দল টেগৰ যোৱাৰ, গুৱাহাটীত দল টেগ কৰিছে, মীৰা বৰঠাকুৰৰ এগেইনষ্টে এজনে টিকেট বিচাৰিছিলে, আপুনি গমেই পাইছে কোনে দল টেগ কৰিছে। ঠিক তেনেদৰে প্ৰত্যেকটা ছিটত যোনে টিকেট পোৱা নাই দল টেগ কৰিছে, আৰু সেইটো কাৰণে কৈছে যেনে প্ৰত্যাশী আছে। কিন্তু তেওঁলোকৰ কংগ্ৰেছৰ দলত ডিচিপ্লিন নাই, কিন্তু ভাৰতীয় জনতা পাৰ্টীৰ দলত ডিচিপ্লিন আছে। সকলে টিকেট বিচাৰে, কিন্তু যিদিনাখন টিকেট ডিক্লেয়াৰ হয় সেই পিছদিনাখনৰ পৰা সকলে সেই কেণ্ডিডেটৰ লগত সহযোগিতা কৰে। এইটোৱে ভাৰতীয় জনতা পাৰ্টীৰ নীতি আদৰ্শ।